স্বাগতম জনালো নিতা কিচেনলৈ। আজি মই বনাবলৈ লৈছো মাছৰ আঞ্জা। মাছৰ এই আঞ্জাখন খাবলৈ খুবেই টেষ্টি হৈছিল। মইনো কেনেকৈ বনালো তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰো। এই ৰেচিপিটো বনাবলৈ আমাক কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব আৰু কেনেকৈ ৰেচিপিটো বনাব পাৰি তেন্তে চাওঁচোন আহক। মাছৰ আঞ্জাখন বনাবলৈ মই 4 পিচ বাহু মাছ লৈছো আৰু লৈছো এটা আলু এনেকৈ দীঘলে দীঘলে কাটি লৈছো। এটা গাজৰ মই পিহনাত পিহি লৈছো। এফাল অমিতাও মই পিহনাত পিহি লৈছো। আৰু এটা লৈছো বিলাহী মই সৰু সৰুকৈ কাটি লৈছো। আৰু এয়া লৈছো পিয়াজ মই পাতল পাতলকৈ কাটি লৈছো। এচামুচ আদা নহৰু বটা লৈছো, দুটা কেঁচা জলকীয়া আৰু অলপ ধনিয়া পাত লৈছো। মছলাৰ ভিতৰত লৈছো পাঁচফোৰণ এচামুচ, দুটা শুকান জলকীয়া, ধনিয়া গুৰি এচামুচ, জিৰা গুৰি এচামুচ, হালধি পাউডাৰ এচামুচ আৰু নিমখ মই ইয়াত 1.5 চামুচ ব্যৱহাৰ কৰিছো। আৰু এয়া লৈ লৈছো মিঠাতেল। এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী গৰম হ'বলৈ দিছো। কেৰাহীখন গৰম হ'লে তাত মই মিঠাতেল দি দিছো। তেলখিনি গৰম হ'লে তাত মই মাছ ফ্ৰাই কৰি লম। মাছখিনি মই নিমখ হালধি সানি ললো। আৰু এতিয়া মাছখিনি ফ্ৰাই কৰিম। প্ৰথমে মই মাছখিনি হাই ফ্লেমতে ভাজিম কাৰণ মাছখিনি ভালকৈ ফ্ৰাই কৰিব লাগে। আৰু মাছখিনি ৰঙচুৱা হোৱালৈকে আমি ভাজি থাকিম। ইলুটি হিলুটি কৰি দিছো। মাছখিনি ফ্ৰাই কৰা হৈ গৈছে। মই এতিয়া এখন প্লেটত মাছখিনি উলিয়াই ৰাখিছো। এতিয়া মই মাছ ভজা যিখিনি তেল থাকি গৈছে সেইখিনিয়ে ব্যৱহাৰ কৰিছো। তাতে এচামুচ পাঁচফোৰণ আৰু দুটা শুকান জলকীয়া দি দিছো। পাঁচফোৰণ আৰু শুকান জলকীয়াৰ পৰা যেতিয়া ধুনীয়া এটা গোন্ধ ওলাব তেতিয়া মই তাত আদা নহৰু বটা এচামুচ দি দিছো। আৰু আদা নহৰু বটাখিনি মই অকমান সময় ভাজি থাকিম যাতে ইয়াৰ পৰা কেঁচা গোন্ধটো নাইকিয়া হৈ যায়। অলপ সময় ভজাৰ পিছতে ইয়াত মই কাটি ৰখা পিয়াজখিনি দি দিছো। পিয়াজখিনিও আমি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। পিয়াজখিনিও ভজা হৈ গৈছে। এতিয়া মই তাত কাটি ৰখা এটা বিলাহী দি দিছো। বিলাহী দিলে আসলতে এই আঞ্জাখনৰ কালাৰটো খুব ধুনীয়া হয়, সেইবাবে মই তেলতে বিলাহীটো ভাজি দিছো। বিলাহীখিনি গলি যোৱাৰ পিছতে ইয়াত মই দীঘলে দীঘলে কাটি ৰখা এটা আলু দি দিম। এতিয়া ইয়াতে মই হালধি পাউডাৰ এচামুচ দি দিম। হালধি পাউডাৰ দিয়াৰ পিছত আলুখিনি অকমান সময় ভালকৈ ভাজি ল'ব লাগে। আলুখিনি অলপ সময় ভজাৰ পিছতে মই পিহনাত পিহি ৰখা অমিতা আৰু গাজৰখিনি দি দিছো। গাজৰ আৰু অমিতাখিনি দিয়াৰ পিছত এইখিনি আমি ভালকৈ এনেকৈ লৰাই দিছো। এইখিনিও অলপ সময় ভাজি থাকিম এনেকৈ। আৰু অলপ সময় ভজাৰ পিছতে তাত মই 1.5 চামুচ নিমখ দি দিছো। নিমখটো আপোনালোকে নিজৰ সোৱাদ মতে দিব। তাতে দি দিছো জিৰা গুৰি এচামুচ আৰু ধনিয়া গুৰি এচামুচ। পুনৰ ভালকৈ লৰাই দিছো। অলপ সময় এনেদৰে ভজাৰ পিছত এইখিনি সিজিবৰ বাবে তাত মই অলপ পানী দিছো। পানী আমি পিছতো দিম। এতিয়া মাত্ৰ এইখিনি ভালকৈ সিজিবলৈ মই 1 কাপ পানী দিছো। এতিয়া এইখিনি ঢাকোন মাৰি প্ৰায় 10 মিনিট মানৰ সময়ৰ বাবে গেছৰ ওপৰত এনেকৈ ৰাখি দিম। 10 মিনিটৰ পিছত ঢাকোনখন খুলি চাইছো। ধুনীয়াকৈ সিজি গৈছে পাচলিখিনি। পানীখিনিও যথেষ্ট শুহি গৈছে, আলু সিজি গৈছে। এতিয়া মই ইয়াত আমাক যিমানখিনি পানী দৰকাৰ আমি সিমানখিনি দি দিম। মই ইয়াত 4 জনৰ জোখত আঞ্জাখন বনাইছো, সেইবাবে মই পানী ইয়াত আৰু 1.5 কাপ দি দিছো। এতিয়া এইখিনি ভালকৈ উতলিবলৈ দিছো। আৰু উতলি থাকোতে তাত মই কেঁচা জলকীয়া দুটা দিছো। কেঁচা জলকীয়াকিটা মই মাজত অকমান ফালি দিছো। এতিয়া ফ্ৰাই কৰি ৰখা মাছ কেপিচ তাতে দি দিছো। মাছখিনি দিয়াৰ পিছত আঞ্জাখন ভালকৈ উতলিব লাগিব, তেতিয়াহে মাছৰ জোলখনৰ সোৱাদ পাব। এতিয়া এইখিনি উতলিবলৈ মই 5 মিনিট মান সময় গেছৰ ফ্লেমটো কমাই ঢাকোন মাৰি এনেকৈ গেছৰ ওপৰত ৰাখি দিম। 5 মিনিট হৈ গ'ল। মই এতিয়া ঢাকোনখন খুলি চাইছো। মাছৰ আঞ্জাখন ধুনীয়াকৈ উতলি আছে। আঞ্জাখন হৈ গৈছে। এতিয়া মই তাত কাটি ৰখা ধনিয়া পাত অলপ দি দিম। ধনিয়া পাত দিয়াৰ পিছত আৰু বেছি দেৰি উতলাব নালাগে, প্ৰায় 1 মিনিট মান সময় উতলিলে হ'ব।
আঞ্জাখন হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ। আপোনালোকে মাছৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে লাইক আৰু কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।